কলকাতার কেলিনওয়ার্ড হোটেলত উন্মোচন হল ডক্টর ৰীতা চৌধুৰীৰ নবতম উপন্যাস নেভাৰলেণ্ড জিৰো আৱাৰ। ডক্টর ৰীতা চৌধুৰীৰ বাৰ বছৰীয়া পৰিক্ৰমাৰ ফচল হিচাপে লিখি উলিয়ালে এই উপন্যাসখন। উক্ত উন্মোচনী অনুষ্ঠানত উপস্থিত থাকে বাংলাদেশৰ দশম ৰাষ্ট্ৰীয় সাংসদ বিশিষ্ট সমাজকৰ্মী মাজৱিন খালেদ। উপন্যাসখনৰ তিনিটা কাহিনীৰ এইটো প্ৰথম খণ্ড। বাংলাদেশৰ মুক্তিযোদ্ধাক লৈ উপন্যাসখনৰ প্ৰতিটো পৃষ্ঠাত জীৱন্ত হৈ উঠিছে এক অনন্য গাথা। পাকিস্তানৰ সাধাৰণ নিৰ্বাচনৰ পৰা আৰম্ভ কৰি ঢাকা, কৰাচী, দিল্লী, হাফলং, মালকা নগৰীৰ কাহিনীয়ে স্বচ্ছন্দ বিচৰণ কৰিছে। আনহাতে 1971 চনক পূৰ্ববংগৰ সমাজ জীৱনৰ বাস্তৱ ছবি প্ৰতিফলিত হৈছে উপন্যাসখনত। উপন্যাসখনত কিউআৰ কোডৰ সংযোজন কৰি এক আধুনিকীকৰণ কৰাৰ লগতে উক্ত কিউআৰ কোড স্কেনিঙৰ সহায়ত বহু পুৰণি কথা জানিব পাৰিব পাঠকসকলে। উক্ত উপন্যাসখনৰ পৃষ্ঠাই পৃষ্ঠাই পাঠকে সন্মুখীন হ'ব কিছু বাস্তৱ জীয়া কাহিনীৰ। দ্য ৰেড ফেক্টৰীৰ স্বত্বাধিকাৰী তথা লেখিকাৰ পুত্ৰ অভিৰূপ পাটোৱাৰী আৰু ব্যতিক্ৰমী সভাপতি ডক্টৰ সৌমেন ভাৰতীয়ে সকলো সাহিত্য অনুৰাগীকে ধন্যবাদ জ্ঞাপন কৰে। পৰিশ্ৰম নকওঁ, কিন্তু 12 বছৰ লাগিলে, মাজে মাজে লিখিব পৰা নাই। ভাল লাগিছে এখন কাৰ্গিল সেনাৰ ইষ্টাৰ্ণ কামাণ্ডৰ বিজয় দিৱস কিতাপখন আছে, তাতে ভিক্টৰিয়া মেমৰিয়েল কালি কিতাপখন উন্মোচন হৈছে আৰু আজি ইয়াৰ যিখন উন্মোচন হ'ল তাত মোৰ উপন্যাসৰ এটা চৰিত্ৰ খালেদ মুশ্বাৰফ বীৰোত্তম, তেওঁৰ ছোৱালী মাজুবিন খালেদ। মই দাদা মোৰ পাৰ্চনেলি এইটো তোমাৰ কিতাপখন ওলাব পাৰিছোঁ, সেইটো বাদে এইটো কিন্তু আমাৰ এজ এ মানে হেৰি কি কৰি ৰিফ্লেক্টিভটো আমাৰ পাব্লিকেশ্যন যিটো হিচাপেও আমাৰ ডাঙৰ প্ৰজেক্ট, কাৰণ এটা ট্ৰিলজি ওলাব, সেইটো মাল্টিপল লেংগুৱেজেছ ওলাব, প্লাছ এইটো যে আমি কিউ আৰ কোড এইবিলাক নতুন ওলাইছোঁ টেকন'লজি, সেইটো এটা অসমৰ মানে লিটাৰেচাৰ ছ'চাইটিখনৰ কাৰণেও এটা বহুত ডাঙৰ ষ্টেপ। চ' অভাৰঅল আজি মই বহুত প্ৰাউড আমাৰ নিজৰ ৰিচ ফেক্টৰীৰ কাৰণেও আৰু মোৰ নিজৰ মাৰ কিতাপ ওলাব পাৰিছোঁ এইটো কাৰণে। আৰু তুমি অসমীয়া হিচাপে নৱপ্ৰজন্মৰ হিচাপে ওলাই আহিছা, এতিয়া নতুন নৱপ্ৰজন্ম কি ক'বা মানে কিতাপৰ বিষয়ে? কিতাপৰ বিষয়ে কি, এইখন ইণ্ডাষ্ট্ৰী বহুতে ভাবে কি এতিয়া মৰিয়ে গৈ আছে, কিন্তু কথা নাই এনেকুৱা, এইটো মানে বেষ্ট হৈ আছে এতিয়া ইণ্ডাষ্ট্ৰীটো, মানে যিমান লিখিব বিচাৰে মানুহে আৰু লিখিব লাগে, এক্সপেৰিমেণ্ট কৰিবৰ কাৰণে লাগে আৰু মানে ভয় খাব নালাগে, মানে এক্সপেৰিমেণ্ট কৰিবৰ কাৰণে কাহিনী কিবা ওলাব এটা ক'ব পাৰিব। এইখনটো মানে বাংলাদেশ ৱৰৰ ওপৰত, ঠিক এনেকৈ মানে নাইকি আমাৰ ইণ্ডিয়াৰ ৰোলটো কি আছিলে, তাত বাংলাদেশৰ যোনখিনি মুক্তিযুদ্ধ আছিল সিহঁতৰ কি ৰোল আছিলে, সেইবিলাক চব আমাৰ দেখাবৰ কাৰণে কিতাপখনত এবাৰ আমি কি কৰিছিলোঁ, কিউ আৰ ক'ড দিছিলোঁ, কিউ আৰ ক'ডটো স্কেন কৰিলে ভিডিঅ' ৰেকৰ্ডিং, তাৰপিছত অডিঅ' ৰেকৰ্ডিং আৰু এনেকৈ বেলেগ বেলেগ বস্তু দেখা যায় সেইখিনি ছাবজেক্টটোৰ ওপৰত, সেইখিনি কি হ'ব যোনে পঢ়িব সিহঁতে মানে আৰু বেছি ইমাৰ্চ।